Hey guys, welcome to Dijen Vlogs. মই এটা ফ্লিপকাৰ্টৰ পৰা এটা পাৰ্চেল এটা অৰ্ডাৰ দিছিলোঁ সো সেই পাৰ্চেলটো আজি আহি পাইছে সো আপোনালোকক দেখুৱা নাছিলোঁ বেছিটো আনবক্সিং কৰিম এই ভিডিঅ'টোত প্লিজ স্কিপ নকৰিব চাই থাকিব হা সো এইটোৱে হ'ল পাৰ্চেলটোৰ দাম লৈছে এইটো 599 টকা 599 টকা এইটো ফ্লেক্সিবল ট্ৰাইপড হয় মই ইউটিউবৰ ভিডিঅ' বনাই থাকোঁ কাৰণে মই এটা অৰ্ডাৰ কৰিলোঁ আপোনালোকক দেখুৱাই আছোঁ কি আহিছে ইয়াতে এটা স্মল এটা মাইকো এটা আহিছে সৰু এটা মাইক সো দেখুৱাই আছোঁ চাই যাওক কেনেকুৱা সো এইটো ফ্লেক্সিবল ট্ৰাইপড খুব ধুনীয়া হয় এইটো 360 ডিগ্ৰী ঘূৰাব পাৰি ইয়াক 360 ডিগ্ৰী ঘূৰালেও কথা নাই ইয়াক জয় হয় ঘূৰিব চাওক এটা মাউণ্ট এটা দিছে লুকাবলৈ এই মাউণ্টটো দেখাইছোঁ মাউণ্ট ক'ত গ'ল এইটো হৈছে মাউণ্টটো আৰু লগতে ইয়াত এটা মাইক এটা দিছে মাইকটো চাই লওক এটা হ'ল মাইক এইটো মাইক ষ্টেণ্ড আৰু মাইকটোৰ ষ্টেণ্ডডালত সেই লৈছে 599 টকা সো কেনেকুৱা কোৱা মই ভাল কোৱালিটিৰ চাউণ্ড দিব পৰা নাই তাৰমানে আপোনালোকক সেইটো কাৰণে ভাবিলোঁ যে এডাল ষ্টেণ্ড আৰু এটা মাইক এটা অৰ্ডাৰ দি দিওঁ সো কেতিয়াবা ব্লগিং কৰিবলৈ লাগে তাৰমানে এইবিলাক লাগে সো এইটো কাৰণে অৰ্ডাৰ কৰিলোঁ সো নিশ্চয় দিবলৈ মই চেষ্টা কৰিম মই ভাল ধুনীয়া ব্লগ আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব আৰু মোক মৰম কৰি যাব তেতিয়াই মই আগবাঢ়ি যাম আগলৈ সো চাই থাকিব হা সো মাইকটোতো টেষ্টিং কৰা হোৱা নাই সো আপোনালোকক মই মাইকটো টেষ্টিং ভিডিঅ' এটা দি আছোঁ হা মাইকৰ টেষ্টিংটো কৰি চাওঁ এবাৰ মই ছেট আপ কৰি লওঁ বস্তুখিনি ৰ'ব সো এইটো আছিলে মাইকৰ আৱাজটো কেনেকৈ পাইছে আগতকৈ আৱাজটো কেনেকৈ পাইছে চাই লওক আপোনালোকে সো এইটোৱে আছিলে আনবক্সিং ভিডিঅ' কেনেকুৱা পালে আৱাজটো ঠিকেই আছেনে আৱাজটো ঠিকে থাকিব লাগে আগতে মই তাৰমানে ভিডিঅ'বিলাকত তাৰমানে ভাল আৱাজ হোৱা নাছিলে ভালদৰে আৱাজবিলাক নুঠে সো এতিয়া কেনেকুৱা পাইছে আপোনালোকে জনাব কমেণ্ট কৰি নিশ্চয় এইবাৰ ভাল জেগাত যাই ভিডিঅ' বনাম আপোনালোকক দেখুৱাম জেগাবিলাক কেনেকুৱা কি এক্সপ্ল'ৰ কৰিম সো আজিলৈ বাই বাই এইখিনি আছিলে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব সকলো কৰি দিব আপোনালোকে সো আজিলৈ বাই বাই থেংক ইউ ছ' মাছ বাই বাই